বেশি নাই অকণমান আছে আরে এই বর্মন মার মার এই মার নমস্কার এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি ধান ৰুবলৈ যাম বুলি ভাবিছো লগৰ এজনৰ ঘৰত এই ডান্সাৰৰ ঘৰত খেতি আমাৰ কৰা হৈছিল ঘৰত আগতে কিন্তু আজি দুবছৰ মানৰ পৰা আনক কৰিবলৈ দিছে জি অলপ সলপ আছে আনক ভাগিকে কৰিবলৈ দিছে আৰু আজি মন গল উলালো ডান্সাৰৰ ঘৰলৈ যাও বুলি ভাবিছো বৰখনটো দিছে কিনকিনা কয় খুব মানে বতৰ মই কালি যোৱা কালি ভয় কৰি আছিলো যে আজি ৰদ দিব নেকি টিকা পটা ৰদ দিব নেকি বুলি কিন্তু ধুনীয়াকৈ বৰখনটো দিছে ভাল লাগিব আজি যাওঁ অলপ ভুই চুই ৰুগে ধান ৰুগে একদম কঠীয়া ৰুগে যিয়ে নহওক আগতে খেতি বাতি কৰা ঘৰৰ ল'ৰা খেতি বাতি কৰা ল'ৰা সেইকাৰণে পথাৰ দেখিলে যাওঁ যাব লাগে আৰু নগ'লেও কিবা এটা ভাল নালাগে যাবলৈ মন গৈ আছিলে বহুত দিনৰ পৰা আৰু সময় সুবিধাও মিলা নাছিলে আজি বিশেষকৈ মানে আজি ফাইনেলি সময় চময় মিলাই মিলি যাবলৈ ওলাইছো আৰু পথাৰলৈ আজি হবলৈ যাম পুৰা বঢ়িয়াকে ইয়াৰ কিন্তু ৱালখন ভাল লাগিছে দেই কিবা এটা চাফা চাফা চিকুণ চিকুণ লাগিছে কিন্তু পথাৰ যোৱাৰ আগে আগে গান এটাকে গাই যাবলৈ ভাবিছো কাৰণে ৰেডি বৈঠা মাৰো ধুনীয়াকে খুটুৰ খুটুৰকে গৈ আছো বৰ্মন আৰু মই ৰদো নাই বৰষুণো নাই হলেও ছাতিটো লৈছো কি ঠিক কোলা হৈ যাব বৰ্ণ আজি আমাৰ যাবলগীয়া জেগাটোত এনেকেও চিধা গৈ পিনে এনেকে যাবগে পাৰে কিন্তু আমি তাৰ পৰা নাযাওঁ কাৰণ সদায় গৈ আছো আজি এই ফালৰ পৰা যাম এনেকে দলং চলং পাৰ হৈ মিলি পথাৰ পাৰ হৈ এনেকে যাম গৈ ভাত পানী খাই আছে নে ভাই মই হে খোৱা নাই নাচপতি তিনিটা খাই আহিলো আৰু ৰুটি আধা এক টুকুৰি ৰুটি খাই আহিলো কষ্টুৰিৰ কাৰণে বনাইছিলে তাকে খাই আহিলো ৱাও কিয়া দলং হে ইয়াৰ কিয়া বঢ়িয়া দলং বাকী যিয়ে নহওক নলাটো আৰু দলংখন কিন্তু ভাল লাগিছে কিবা ভাল পোৱা ছোৱালী তলি থাকিলে মানে ইয়াতে আহিবি আৰু বৰ বঢ়িয়াকে বহিবি একদম ধুনীয়া ৰোমাঞ্চ কথা পাতিবি আপোনালোকে হয়তো ভাবিছে পথাৰ গ'লেও নে বাৰু এনেকে গেট চেট পাৰ হ'ব লাগেনে মানে এইটো নতুনকে বনোৱা মৰিশালি হয় আৰম্ভণি হোৱাই নাই হৈছে বুলি ক'ব পাৰি অলপ এক দুইকে কচম অলপতে বাচিলো অলপতে গচকিছিলো এইডাল হাপ চাওক এইডাল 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 অ' ভাই বল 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 এইফালৰ পৰা যাব লাগিব এইফালৰ পৰা যাব লাগিব যদি মই তলত নাচালোহেঁতেন আজি হয়তো গচকিয়ে দিলোঁ হয় আৰু কি হ'লহেঁতেন মা কচম বে মোক হাপ বুলি ক'লে মোৰ জীৱ উৰি যায় মানে মোক দেখিলে জীৱ উৰি যায় ওচৰত যোৱা আৰু মানে চুই দিয়া দূৰৰে কথা আৰু এখন পাই গ'লো আমি শৰাইঘাট দলং আকৌ পাৰ হ'ব লাগিব এতিয়া আমাৰ এইফালে খেতিবোৰ প্ৰায় শেষ হ'বলৈ হৈছেগৈ আৰু আৰু বেছিদিন নালাগে যাৰ যাৰ আছে শেষ হ'বলৈ হৈছেগৈ আৰু এই ঘৰৰ হয়তো আজি শেষ হ'ব আৰু দুই তিনিডৰামান আছে কি মাৰি আছে এইবোৰ বালি চপ্পলযোৰ খুলি ল'ব লাগিব নহ'লেতো বলিত ফচি যাব বল ভাই বল ভাই বল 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 আগতে এখন নদীত কিমান গা ধুইছিলো বা পথাৰত মানে ধান ৰুই আৰু কিবা চল বিচাৰি মানি মানে নদীখনত গা ধুবলৈ আহো কিন্তু বেয়া গালি দিয়ে সেই লেতেৰাখনত গা কেলে ধুব বুলি বেয়া ধুবে ভৰিৰ ফচি গৈছে আৰু বৰ্মনহঁতেও পুৰা আগতে আহিছিলে গা ধুবলৈ কাৰণে ঘৰৰ পৰা লুকাই লুকাই ঘৰত গৈ মাৰ খাই এইফালে পিছত গৈ মেলি অৱশেষত দলং নলা মৰিশালি সাপৰ চাপৰ পৰা বাচি মেলি পাই গলো ডান্সাৰৰ পথাৰ ভাই কিমান বিঘা খেতি কৰা হয় কিমান পুৰা চাৰিপুৰা বেছি চাৰিপুৰা এতিয়া শেষ হৈ গ'ল আজি লাষ্ট আজি লাষ্ট মানে নাঙল চাকল ৰেডি মানে ঘৰত লৈ যাবলৈ কাৰণে আজি কেইডৰা ৰুব দিছিলে পাঁচডৰা একে হ'ব লাগে এইখিনি থৈ যাওক ৰোৱনীসকল আমি লগাই দিম আমি ৰুই দিম এইখিনি ৰোৱনী আঠজনী দেখিছো ঘৰৰ কেইজনী এজনী বিয়াখন পাতিলে আকৌ তয়ো দুইজনী হৈ যাব আগৰ
আমি কলো যে আমার কারণে এখিনি থই দিও আপোনালোকে যাও কিন্তু ডান্সারর মাকে অল ভয় খাই আছে কারণ আমি বলে রব জানিম না জানি বিয়া কৰি দিবি নেকি ঘনকে পাত লাগে কিবাকে বিয়াকে ৰুই দিবি নেকি অল সাম ৰুই দেছোন বুলি কৈ আছে মানে একো নাই অল দেখাই দিব লাগিব তেন্তে বিন্দাস কোনো নাই এতিয়া আমি আরাম তিনিজনে এতিয়া রুম রুম সুম কি করিম করিম আর ধুনিয়াকে রুম বাৰু ৰুৱাটো দ্বিতীয়তে অল তামাশাও করল পথারত অহার পাছত গাত যদি অল সলব বুকা চুকা নালাগে কিবা মজা আছে নে বাৰু হা ও গরম বে ও গরম বে গরম বে মে পানি পানি হো গই মে বুকা বুকা হো গই চলেগি কিয়া গ্লাস খালি হে ভরেগি কিয়া সাতটা হে লন্ডা মরেগি কিয়া হ্যাঁ বন্ধ কলা সানি দে বোকা জমা আহিব বেশি টাইম পাস করে লাভ নাই অল্প রুয়ে দিও ছোৱালী নাই লৰাই ভাইটি এটা আৰু মই ভাইটিটো তেতিয়া বহুত সৰু আৰু মানে পথাৰলৈ আহো মাই মানে পথাৰলৈ অহাৰ পাছত ঘৰলৈ যাবই নিদিয়ে ৰুচোন ৰু অকমান ৰু ৰুচোন ৰু অকমান ৰু ৰু কৈ কৈ বাৰটা এটালৈকে মানে ধান ৰুই থাকিবলৈ দিয়ে যাৰ ফলত নেকি অলপ চলপ হ'লেও অলপ চলপ নহয় কিন্তু যথেষ্টখিনি ধান ৰোৱা অভ্যাসটো আছে আৰু বেছি নাই অকণমান আছে আৰু হয়তো দহ মিনিটমান লাগিব বোলা আমাৰ ইয়াৰ আৰু এটা নতুন ধান ৰোৱা ষ্টাইল চাব নেকি দেখাই দিওঁ মে পানি পানি হো গে আইপমনাম কোনে গো মই আহিম কৈছিলো নটা বজাত আহি পালো মই চাৰে দহটা বজাত চাৰে দহটা মানে মই দহ চাৰে দহটা নহয় তাতকৈ অকণমান আগতে আহি পাইছোঁ বাৰু আধা অকণমান আমি এৰি থৈ যাবলৈ ক'লো বাকীখিনি ৰোৱনীখিনি ঘৰলৈ যাবলৈ ক'লো কিন্তু আমি মানে কথা পাতোতে পাতোতে এনজয় কৰোঁতে কৰোঁতে ভিডিঅ' বনাওঁতে বনাওঁতে এইখিনি জেগাখিনি নুজৰিলে মানে আৰু অকণমান হ'বহে লাগিছিলে ভাই এডৰামান খবৰ দিলে ভাল আছিলে ন আপুনি দেৰি কৰিলে নহয় দেৰি কৰিলে তথাপিও মানে এই হৈ যায় আৰু একো নাই বঢ়িয়া বঢ়িয়া লাগিছে এই দৰাটোত মানে পানী যাতে বাহিৰলৈ ওলাই যাব নাপায় বৰষুণ চৰষুণ দিলে যাতে পানী জমা হৈ থাকে সেইকাৰণে এইটো বন্ধ কৰি দিব কৈছে আৰামছে বন্ধ কৰি দিয়া ভাল নহয় ঠিকে হ'লে হ'লে হ'ব আৰু বাস আৰু এইখিনি এইখিনি ধানে নহয় এইখিনি ধানে হিচা হয় হিচা ধান হয় হিচা ধান হয় আৰু মানে ইয়াৰ পৰা আজিৰ পৰা প্ৰায় পাঁচ বছৰমান ছবছৰ সাত বছৰমান আগতেই ইয়াত ইয়াত মানে ইয়াৰ পৰা মাটি ট্ৰেক্টৰ গাড়ী ট্ৰাকবিলাকে মাটি খান্দি খান্দি উঠাই লৈ গৈছিলে সেইকাৰণে মাটিখিনি ইয়াত দ হৈ আছে বাকী একদম গৰৈ মাছ চেঙেলী মাছ কেঁকুৰা কুচিয়া চব পায় যদি ইয়াত যদি বৰশী বা শিঙি মাগুৰ চব পায় যদি বৰশী চৰশী বা চেপা টেপা ইয়াত পাতে একদম তাজা তাজা মাছ পায় লগতে হাপো পায় আমাৰ ধান ৰোৱা হৈ গ'ল এতিয়া অলপ নদীতে গা চা ধুই ল'ব লাগিব যিহে লেতেৰা ঘোলা হৈছে নহয় হ'লেও ধুব লাগিব যিয়ে নহওক সৰুকালত ইয়াতে কত গা ধুইছিলো বাপ বাপা নকওঁ আৰু কাৰণ ধান ধান যেতিয়া ৰুবলৈ আহোঁ বা পথাৰলৈ যেতিয়া আহোঁ বাৰিষা কালত বিশেষকৈ বাৰিষা খলাৰী বুলি ক'বলৈ নাই ধান ৰোৱা টাইমতো বা কটা টাইমতো আহিলে মানে ইয়াৰ ইয়াত গা ধোৱা চান্সটো বিচাৰি ফুৰোঁ মানে আৰু ধুই মেলি যাওঁ যেনেকুৱা নহওক আৰু আজি মানে শেষ দিন আছিলে ডান্সাৰতৰ ধান ৰোৱা শেষ দিন আছিলে আৰু শেষ দিনটোত যিখিনি মানে ফূৰ্তি লাগে সেইটো ফূৰ্তি মই ফিল কৰিব পাৰিছোঁ মাৰ
এই মার দাঁত চালা এ মাইরে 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 ভয় লাগে বে মানে পানি সাথে জাপ মারা অভাগ নাই যে ভয় দুঃখ না পাম বলে ভাবিলেও মানে ভয় লাগে কেলা জানো হলো মার হলো দোষ দে না মাইরে মাইরে মুখতে বালি সোমাই গৈছে এতিয়া আমাৰ ডান্সাৰে বোলে অকণমান স্থান দেখাব কব অলপ উপভোগ কৰো আহক মানে ধান ৰোৱা হৈ গল এতিয়া আমি ঘৰলৈ গৈ আছো ঐ পকা ধানৰ মাজে মাজে মিহি মিহি আলি ঐ মিহি মিহি আলি পকা ধানৰ মাজে মাজে মিহি মিহি আলি ঐ মিহি মিহি আলি আহি পালো ডান্সাৰৰ ঘৰত অলপ পানী চানি খাব লাগিব একদম ডিঙি চিঙি শুকাই গৈছে লাষ্ট পিচ ভীমকল এটা পাইছো এতিয়া বৰমনে কাটিব বঢ়িয়া এই দীঘলকৈ কাটিব লাগিছিলে ভাই অলপ লম্বাকৈ কাটিব লাগিছিলে দীঘলকৈ কাটিব লাগিছিলে পথাৰৰ পৰা আহিও বহুত সময় বহিলো ডান্সাৰৰ ঘৰত প্ৰায় এঘণ্টামানে বহিলো এতিয়া যাওঁগে আৰু খৰধৰকৈ মানে কি যাওঁগে বহুত দেৰি ভিজা কাপোৰবিলাক পিন্ধি আছো ন ভাই এতিয়া বৰ্মনৰ দোকানত যাওঁ তাৰ দোকানতে মোৰ মোবাইলটো মানে চুইচ অফ হৈ থাকিলে এতিয়া বৰ্মনৰ ভিডিঅ' মোবাইলটোৰ পৰা মই ভিডিঅ' কৰি আছো হয়তো কোৱালিটি অলপ ভাল দেখা পাইছে আজি ভিডিঅ'টো ইমানতে শেষ কৰিছো ইও মানে ইয়াৰ ঘৰতো বহিব দিলে এঘণ্টামান কিবা কিবি খাবলৈ দিলে সেইবোৰ বাৰু ভিডিঅ' চিটত নেদেখুৱালৈকে এতিয়া ভিডিঅ'টো ইমানতে শেষ কৰি দিছো লগ পাইছো এটা নেক্সট ভিডিঅ'ত যিসকলে নতুনকৈ আহিছে চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকন দবাই দিব।